ছাত্ৰ ছাত্ৰীসকল, পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম পঞ্চম শ্ৰেণীৰ পৰিৱেশৰ পাঠ 16, আমাৰ চুবুৰীয়া ৰাজ্যসমূহ। এই পাঠটিৰ অনুশীলনীত থকা প্ৰশ্নসমূহ, এয়া অনুশীলনী। এক নম্বৰ প্ৰশ্নটো চাবা, উত্তৰ লিখা। মই প্ৰথমতে প্ৰশ্নকেইটা পঢ়ি দিছোঁ। ক নম্বৰ, উত্তৰ পূব ভাৰতৰ ৰাজ্যসমূহৰ নাম লিখা। খ নম্বৰ, উত্তৰ পূব ভাৰতৰ কেইটামান জনগোষ্ঠীৰ নাম লিখা। গ নম্বৰ, উত্তৰ পূব ভাৰতক সাতফণী দেশ বুলি কিয় কোৱা হয়। খ নম্বৰ, উত্তৰ পূব ভাৰতৰ তিনিখন স্বাস্থ্যকৰ ঠাইৰ নাম লিখা। এই প্ৰশ্নকেইটাৰ উত্তৰ মই লিখি দিম, কিন্তু তাৰ আগতে উত্তৰ পূব ভাৰতৰ ৰাজ্যসমূহ মই তোমালোকক মানচিত্ৰত দেখুৱাই লৈছোঁ। চাবা, খ নম্বৰটো আছিলে উত্তৰ পূব ভাৰতৰ ৰাজ্যসমূহৰ নাম। তোমালোকে এই মানচিত্ৰখন চোৱা, এয়াই হৈছে উত্তৰ পূব ভাৰতৰ ৰাজ্যসমূহ। ইয়াত চাবা, ইয়াত আছে অৰুণাচল প্ৰদেশ, তাৰপিছত নাগালেণ্ড, মণিপুৰ, মিজোৰাম, ত্ৰিপুৰা, মেঘালয়, আমাৰ অসম আছে, আৰু এখন আছে ইয়াত লিখা আছে। চাবা, এই সাতখন ৰাজ্যৰ উপৰিও ইয়াত আছে 2002 চনত উন্নয়ন পৰিকল্পনাৰ সুবিধাৰ্থে ছিকিম ৰাজ্যকো উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰুৱা কৰা হৈছে। উত্তৰ পূৰ্বাঞ্চল মানে উত্তৰ পূব ভাৰত, ঠিক আছে। এই যে ভাৰতৰ মেপখন দেখিছা, এইখন এই ভাৰতৰ মেপখনৰ এইখিনি যিটো সেউজীয়া অংশ আছে, এইখিনি উত্তৰ পূব ভাৰত বুজাইছে। তাৰোপৰি এইখিনি অকণমান ওপৰৰ ফালে আগবঢ়া আছে, ইয়াত ছিকিম আছে। ছিকিমকো 2000 ইয়াত লিখা আছে, 2002 চনৰ পিছত কি কৰা হৈছে, উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰুৱা কৰা হৈছে। গতিকে আমি উত্তৰ পূব ভাৰতৰ ৰাজ্যকেইখনৰ নাম আমি কি পালোঁ, অৰুণাচল প্ৰদেশ, নাগালেণ্ড, মণিপুৰ, মিজোৰাম, ত্ৰিপুৰা, মেঘালয়, অসম, আৰু তোমালোকে ছিকিমো লিখিবা। ইয়াত এইখন মেপত ছিকিম নাই, কিন্তু ছিকিম লিখিবা, কাৰণ কিয়, 2002 চনৰ পিছত কি কৰিছে, উন্নয়ন পৰিকল্পনাৰ সুবিধাৰ্থে ছিকিম ৰাজ্যক উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰুৱা কৰা হৈছে। তোমালোকৰ কিতাপত লিখা আছে 1, 2, 3, 4, 5, 6, 7, 8, ইয়াত ছিকিম অন্তৰ্ভুক্ত কৰা হৈছে। ৰাজধানীৰ সৈতে উত্তৰ পূব ভাৰতৰ ৰাজ্যকেইখনৰ নাম জানি লওঁ আহা। এইকেইখন ইয়াত চাবা, ক নম্বৰ আছিলে উত্তৰ পূব ভাৰতৰ ৰাজ্যসমূহৰ নাম লিখা। উত্তৰ পূব ভাৰতৰ ৰাজ্যসমূহৰ নাম হ'ল অৰুণাচল প্ৰদেশ, অসম, মণিপুৰ, মিজোৰাম, মেঘালয়, নাগালেণ্ড, ত্ৰিপুৰা আৰু ছিকিম। এতিয়া খ নম্বৰটো চাবা, উত্তৰ পূব ভাৰতৰ কেইটামান জনগোষ্ঠীৰ নাম লিখা। ইয়াৰ উত্তৰটো, উত্তৰ পূব ভাৰতৰ কেইটামান জনগোষ্ঠীৰ নাম হ'ল নিচি, ডিমাচা, বড়ো, আহোম, খাচী, গাৰো, মিজো, চাকমা আদি। এতিয়া গ নম্বৰটো চাবা, উত্তৰ পূব ভাৰতক সাতফণী দেশ বুলি কিয় কোৱা হয়। সাধাৰণতে উত্তৰ পূব ভাৰত বুলিলে ভাৰতবৰ্ষৰ উত্তৰ পূব কোণত অৱস্থিত সাতখন ৰাজ্যক একেলগে বুজোৱা হয়, সেয়েহে উত্তৰ পূব ভাৰতক সাতফণী দেশ বুলি কোৱা হয়। এই মেপখন চালে তোমালোকে নিশ্চয় গম পাবা, এই মেপখনত সাতখন ৰাজ্য আছে, গতিকে সেইকাৰণে সাতফণী দেশ বুলি কোৱা হয়। কিন্তু ছিকিম 2002 চনতহে আহিছে, ইয়াত লিখা আছে 2002 চনত ছিকিমক অন্তৰ্ভুক্ত কৰা হৈছে, কিন্তু 2002 চনৰ আগতে উত্তৰ পূব ভাৰত বুলিলে এই সাতখন ৰাজ্যৰ কথাকে বুজোৱা হৈছিলে, সেইকাৰণে উত্তৰ পূব ভাৰতক সাতফণী দেশ বুলি কোৱা হয়। ইয়াত আছে সাতফণী দেশ। খ নম্বৰ, উত্তৰ পূব ভাৰতৰ তিনিখন স্বাস্থ্যকৰ ঠাইৰ নাম লিখা। উত্তৰ পূব ভাৰতৰ তিনিখন স্বাস্থ্যকৰ ঠাইৰ নাম হ'ল অৰুণাচলৰ টাৱাং, অসমৰ হাফলং আৰু মেঘালয়ৰ শ্বিলং। তোমালোকে এনেকৈ লিখিলেও হ'ব যে উত্তৰ পূব ভাৰতৰ তিনিখন স্বাস্থ্যকৰ ঠাইৰ নাম হ'ল টাৱাং, হাফলং আৰু শ্বিলং। কিন্তু তোমালোকে জানিবৰ কাৰণে মই মানে কোনখন ঠাই কোনখন ৰাজ্যত আছে, সেইকাৰণে ৰাজ্যকেইখনৰ নাম লিখিছোঁ, অৰুণাচলৰ টাৱাং, অসমৰ হাফলং আৰু মেঘালয়ৰ শ্বিলং। 2 নম্বৰ, ক অংশৰ লগত খ অংশ মিলাই লিখা। ক অংশত আছে কেইখনমান ৰাজ্যৰ নাম আছে আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ বা উত্তৰ পূব ভাৰতৰ, আৰু খ অংশত এই ৰাজ্যসমূহৰ
ৰাজধানীৰ নাম দিয়া আছে। এতিয়া কোনখন ৰাজ্যৰ ৰাজধানী কি ইয়াত আমি মিলাব লাগিব। তোমালোকে ইয়াত চাই ল'বা, ইয়াত পেজ নম্বৰ 124 আছে, ইয়াত ৰাজ্যসমূহৰ নাম আছে আৰু ইয়াতে ৰাজধানীৰ নাম আছে। এইখিনি তোমালোকে ভালদৰে পঢ়ি মনত ৰাখিবা। এতিয়া চোৱা অৰুণাচল প্ৰদেশ, অৰুণাচল প্ৰদেশৰ ৰাজধানী হৈছে ইটানগৰ, এইটো ইয়াৰ লগত মিলাই দিবা। নাগালেণ্ড, নাগালেণ্ডৰ ৰাজধানী হৈছে কহিমা। তাৰপাছত ত্ৰিপুৰা, ত্ৰিপুৰাৰ ৰাজধানী হৈছে আগৰতলা। মণিপুৰ, মণিপুৰৰ ৰাজধানী ইম্ফল। আৰু মিজোৰামৰ ৰাজধানী আইজল। এতিয়া আহা তিনি নম্বৰ, খালী ঠাই পূৰ কৰা। ক নম্বৰ, মেঘালয়ৰ দেশ পৃথিৱীৰ ভিতৰত আটাইতকৈ বেছি বৰষুণ হয়। মেঘালয়ৰ কোন ঠাইত পৃথিৱীৰ ভিতৰত আটাইতকৈ বেছি বৰষুণ হয়? এইটো হ'ব মৌচিনৰাম। মৌচিনৰামত পৃথিৱীৰ ভিতৰত আটাইতকৈ বেছি বৰষুণ হয়, গতিকে এইটো লিখিম মৌচিনৰাম। এইটো হ'ব মৌচিনৰামত। মেঘালয়ৰ মৌচিনৰামত পৃথিৱীৰ ভিতৰত আটাইতকৈ বেছি বৰষুণ হয়। খ নম্বৰ, মণিপুৰ ৰাজ্যৰ দেশ হ্ৰদ প্ৰাকৃতিকভাৱে হোৱা এক বৃহৎ হ্ৰদ। মণিপুৰৰ লক্টক হ্ৰদ প্ৰাকৃতিকভাৱে হোৱা এক বৃহৎ হ্ৰদ, এইটো হ'ব লক্টক। গ নম্বৰ, শ্বিলং এখন দেশ ঠাই। তোমালোকে জানা শ্বিলং এখন স্বাস্থ্যকৰ ঠাই, আমি অকণমান আগত পঢ়িলোঁ, এইটো হ'ব স্বাস্থ্যকৰ। খ নম্বৰ, চাহ উৎপাদনৰ ক্ষেত্ৰত দেশ ভাৰতৰ ভিতৰতেই প্ৰথম। আমাৰ অসমখনেই ভাৰতৰ ভিতৰত প্ৰথম হয়নে চাহ উৎপাদনৰ ক্ষেত্ৰত? গতিকে হ'ব চাহ উৎপাদনৰ ক্ষেত্ৰত, এইটো হ'ব অসম। অসম ভাৰতৰ ভিতৰতে প্ৰথম। ঊনা নম্বৰ, দেশ খাচীসকলৰ এটা উৎসৱৰ নাম। খাচীসকলৰ উৎসৱৰ নাম হৈছে নংক্ৰেন, তোমালোকৰ কিতাপত আছে, এইটো হ'ব নংক্ৰেন। এতিয়া চাৰি নম্বৰটো চোৱা, তলত দিয়া বাক্যকেইটাৰ পৰা অশুদ্ধ বাক্যবোৰ বাছি উলিয়াই শুদ্ধকৈ লিখা। ইয়াত বাক্যবিলাক অশুদ্ধকৈ আছে কিন্তু আমি শুদ্ধকৈ লিখিব লাগিব। ক নম্বৰ চাবা, বৰ্তমান অৰুণাচল প্ৰদেশ আগতে নগা পাহাৰ নামেৰে অসমৰ অংগ আছিল। অৰুণাচল নগা পাহাৰ নামেৰে অসমৰ অংগ নাছিল, অৰুণাচল প্ৰদেশক আগতে কৈছিল উত্তৰ পূব সীমান্ত অঞ্চল বুলি কৈছিলে। মই এইকেইটা তোমালোকক লিখি দিম, তাৰ আগত এবাৰ পঢ়ি লৈছোঁ। খ নম্বৰ, কাৰ্বি আংলং জিলা সমভূমিৰে গঠিত। কাৰ্বি আংলং জিলা সমভূমি নহয়, মালভূমিৰে গঠিত। গ নম্বৰ, অৰুণাচল প্ৰদেশৰ দক্ষিণাঞ্চলত হিমালয় পৰ্বতমালা আছে। অৰুণাচল প্ৰদেশৰ দক্ষিণাঞ্চলত নহয়, অৰুণাচল প্ৰদেশৰ উত্তৰ অঞ্চলতহে হিমালয় পৰ্বতমালা অৱস্থিত। খ নম্বৰ, ত্ৰিপুৰা ৰাজ্যখন সমভূমিৰে আবৃত। ত্ৰিপুৰা ৰাজ্যখন গোটেইখিনি সমভূমি নহয়, সমভূমিও আছে আৰু পাহাৰীয়া অঞ্চলো আছে, গতিকে সমভূমি আৰু পাহাৰীয়া অঞ্চলতে আবৃত। ঊন নম্বৰ, মিজোৰামত লক্টক হ্ৰদ আছে। মিজোৰামত নহয়, এইটো মণিপুৰত আছে, মণিপুৰত লক্টক হ্ৰদ আছে। এইকেইটা তোমালোকে চাই লোৱা। ক নম্বৰ, বৰ্তমান অৰুণাচল প্ৰদেশ আগতে উত্তৰ পূব সীমান্ত অঞ্চল নামেৰে অসমৰ অংগ আছিল। খ নম্বৰ, কাৰ্বি আংলং জিলা মালভূমিৰে গঠিত। গ নম্বৰ, অৰুণাচল প্ৰদেশৰ উত্তৰ অঞ্চলত হিমালয় পৰ্বতমালা অৱস্থিত। খ নম্বৰ, ত্ৰিপুৰা ৰাজ্যখন সমভূমি আৰু পাহাৰীয়া অঞ্চলেৰে আবৃত। ঊনা নম্বৰ, মণিপুৰত লক্টক হ্ৰদ আছে। এতিয়া পাঁচ নম্বৰ আৰু ছয় নম্বৰ এই প্ৰশ্ন দুটা চাবা, কোনকেইখন ৰাজ্যক একেলগে উত্তৰ পূব ভাৰত বুলি কোৱা হয়? ভাৰতৰ উত্তৰ পূবৰ ৰাজ্যসমূহ পৰ্যটকৰ বাবে কিয় আকৰ্ষণীয় লিখা? পাঁচ নম্বৰটো তোমালোকে চাবা যে কোনকেইখন ৰাজ্যক একেলগে উত্তৰ পূব ভাৰত বুলি কোৱা হয়। ইতিমধ্যে উত্তৰ পূব ভাৰতৰ ৰাজ্যকেইখনৰ নাম ক'লোঁ, যে অৰুণাচল প্ৰদেশ, অসম, তাৰপাছত নাগালেণ্ড, মণিপুৰ, মিজোৰাম,
ত্ৰিপুৰা, মেঘালয় আৰু ছিকিমকো কোৱা হয়। গতিকে এই আটাইকেইখন মিলি উত্তৰ পূব ভাৰত। তাৰপিছত ভাৰতৰ উত্তৰ পূবৰ ৰাজ্যসমূহ পৰ্যটকৰ বাবে কি আকৰ্ষণীয়? এইটো উত্তৰ পূবৰ ৰাজ্যসমূহ পৰ্যটকৰ বাবে আকৰ্ষণীয় নিশ্চয় হ'ব, কাৰণ আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ প্ৰাকৃতিক যিটো সৌন্দৰ্য সেইটো বহুতেই মনোমোহা, ভাল লগা, কিয়নো আমাৰ উত্তৰ পূৰ্বাঞ্চল পাহাৰ, পৰ্বত, নদ নদী, চৰ চাপৰি আদিৰে ভৰপূৰ, হয়নে? গতিকে এই প্ৰশ্নটোৰ উত্তৰ এতিয়া চাবা। 5 নম্বৰ, কোনকেইখন ৰাজ্যক একেলগে উত্তৰ পূব ভাৰত বুলি কোৱা হয়? উত্তৰ, অসমকে ধৰি অৰুণাচল প্ৰদেশ, মণিপুৰ, মেঘালয়, মিজোৰাম, নাগালেণ্ড আৰু ত্ৰিপুৰা এই 7খন ৰাজ্যক একেলগে উত্তৰ পূব ভাৰত বুলি কোৱা হয়। 2002 চনত উন্নয়ন পৰিকল্পনাৰ সুবিধাৰ্থে ছিকিম ৰাজ্যকো উত্তৰ পূব ভাৰতৰ ভিতৰুৱা কৰা হৈছে। এতিয়া 6 নম্বৰ চাবা, ভাৰতৰ উত্তৰ পূবৰ ৰাজ্যসমূহ পৰ্যটকৰ বাবে কিয় আকৰ্ষণীয় লিখা? উত্তৰ, উত্তৰ পূব ভাৰতৰ ৰাজ্যকেইখনৰ প্ৰাকৃতিক সৌন্দৰ্য অতি মনোৰম। পৰ্বত, পাহাৰ, মালভূমি, সমভূমি, নদ নদী, উপত্যকা, খাল বিল, হ্ৰদ, চৰ চাপৰি আদিৰে এই ৰাজ্যকেইখন সমৃদ্ধ হৈ আছে। মেঘালয়ৰ বৰাপানী হ্ৰদ, ৰুট ব্ৰিজ, অৰুণাচল প্ৰদেশৰ টাৱাঙত থকা বৃহৎ বৌদ্ধ মন্দিৰ, ত্ৰিপুৰাৰ মোগল গাৰ্ডেন, অসমৰ কাজিৰঙা, মাজুলী, উমানন্দ আদি পৰ্যটকসকলৰ বাবে আকৰ্ষণস্থলী। সেয়ে ভাৰতৰ উত্তৰ পূবৰ ৰাজ্যসমূহ পৰ্যটকৰ বাবে অতিকৈ আকৰ্ষণীয়। মৰম ছাত্ৰ ছাত্ৰীসকল, এতিয়াৰ ভিডিঅ'টো ইমানেই আছিলে। পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম। এতিয়াৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।